নমস্কাৰ, মোৰ নাম সুপ্ৰতিম ভট্টাচাৰ্য আৰু আপোনালোকে চাই আছে ADRE এটা আকৌ আমি আনিছোঁ আমাৰ কাৰণে আপোনাৰ কাৰণে আসাম ট্ৰিবিউন যোনটো ডেইলি কাৰেণ্ট এফেয়াৰ সদায় আমি আনো সৰি তাৰপিছত যোনটো আমি স্পেচিফিক এক্সামছ কি হয় APSC ADRE আসাম পুলিচ এণ্ড ডিফাৰেণ্ট এক্সামছ ঠিক আছে আৰু আমি আসাম যোনটো হাইকোৰ্টৰ এক্সাম তাৰ কাৰণে আমি স্পেচিফাই কৰি আছোঁ স্পেচিফিক তাৰ কাৰণে বাট বস্তুটো হৈছে কি আপোনাৰ এক্সামৰ যোনটো ডিমাণ্ডৰ কাৰণে আমি ট্ৰাই কৰি আছোঁ কি আমি যোনটো ডেইলি যোনটো কাৰেণ্ট এফেয়াৰ যোনটো ক্ৰাক্সটো আনিবলৈ বাট আপোনাৰ যোনটো এক্সামৰ ডিমাণ্ডটো আছে ফৰ এক্সাম্পল আপোনাৰ এক্সামত আপোনাৰ ষ্টেটিক্সে আপোনাৰ যোনটো ফৰ এক্সাম্পল ফেক্ট বেছ কুৱেশ্যন বহুত বেছি সুধে তো ফেক্টৰ কাৰণে তো আপুনি ট্ৰাই কৰিব কি আপোনাৰ যোনটো ব্ৰেইন মটিভটো আছে আপুনি ফেক্টটো বেছি হাইলাইট কৰিবলৈ আপুনি কনচেপ্টচুৱেল বুজিব বাট তেতিয়া আপুনি তাৰপিছত আপোনাৰ মেমৰিত কি আপুনি ইয়াত ফেক্টটো বেছি মন কৰিব লাগিব ফৰ এক্সাম্পল আপুনি তেতিয়া আপুনি বুজি পালে তাৰপিছত কি হৈছে কি আপুনি ফৰ এক্সাম্পল আপোনাৰ এক্সামত কনচেপ্টুৱেল আণ্ডাৰষ্টেণ্ডিংটো বেছি হৈ যায় কনচেপ্টুৱেল আণ্ডাৰষ্টেণ্ডিং হোৱাৰ পিছত আপুনি কৰিব মোৰ এক্সামত কনচেপ্টুৱেল আণ্ডাৰষ্টেণ্ডিংটো বহুত বেছি হয় কনচেপ্টুৱেল আণ্ডাৰষ্টেণ্ডিং কৰাৰ পিছত মই আনচাৰ্ছ মানে ক'ব পাৰিম তো দেটছ ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে আমি ইম্পৰ্টেণ্ট টপিক্স কি আছে ইম্পৰ্টেণ্ট টপিক্স আমি চালোঁ নীতি আয়োগ ৰিপৰ্টেড ফ্লেগশ্বিপ টু আসাম মবিলিটি মানে যোনটো মবিলিটি তাত ইক'চিষ্টেমত কি ৰিপৰ্ট আছে কি কেনেকুৱা ডেপ্থত আমি বুজিম ঠিক আছে তাৰপিছত when the year has been read to be turned has কি হ'ব পাৰে ঠিক আছে মানে চাৰ্চ কি ইছ্যু হবে ত্ৰিপুৰা CM take the part of हर घर में तिरंगा যোনটো কেম্পেইন চলি আছে ঠিক আছে goal may be rally to future to the global of tariff tension to US relation বহুত বেছি controversial topic let's direct go to the topics ঠিক আছে যাৰ আগত আমি চাম কি যোনটো আপুনি যোনটো এইটো স্কেন কৰি আপুনি আমাৰ ডাইৰেক্ট টেলিগ্ৰাম নহ'লে হোৱাটছআপত কানেক্ট হ'ব পাৰে আমাৰ ডেইলি আপডেটছৰ কাৰণে ডেইলি যোনটো মানে ফিউচাৰ আপডেটছৰ কাৰণে আপুনি হ'ব পাৰে ঠিক আছে তাৰপিছত নীতি আয়োগ has been reported flag gap to the Assam and the mobility of ecosystem কি হয় বস্তুটো বুজো আমি নীতি আয়োগ আপুনি জানে কি ইনোভেশ্যনছ আৰু ট্ৰান্সফৰ্মেশ্যনৰ কাৰণে বহুত বেছি কৰে ঠিক আছে তাৰপিছত the state level has been e-mobility tracking that the NITI has introduced the Indian Electronic Mobility Index মানে যোনটো IEML হৈ যায় ঠিক আছে the benchmark to the state to be mobility and for to the ecosystem base and the three pillars of transformation ঠিক আছে তাৰপিছত that has been electors of charging and to infrastructure reading of EBI that to be research of innovation ঠিক আছে এই বস্তুটো আপুনি বুজি পালে কি হ'ব পাৰে ইনোভেশ্যনছ আৰু আপোনাৰ চাৰ্জিং তাৰপিছত আপোনাৰ যোনটো এইটো হৈ যায় আপোনাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ৰিডিং মানে কি হৈ যায় মানে এটা ইণ্ডেক্স হ'ব লাগে তো যোনটো মানে আপুনি চাই আছে কি ফিউচাৰটো ইজ কমপ্লিটলি দ্য হাই ড'জেছ এণ্ড ইলেক্ট্ৰনিক মোবিলিটি মাৰ্কেট ফৰ কাৰণে এটা ইণ্ডেক্স এটা ক্ৰাইটেৰিয়া এণ্ড চিনাৰিও হ'ব লাগে কি এই বস্তুটো হ'লে তেতিয়া আমি ইক' ফ্ৰেণ্ডলি আৰু তেতিয়া আমি বস্তুটো কৰিব পাৰিম তো তাৰ কাৰণে এটা ইণ্ডেক্স বহুত বেছি টকা ঠিক আছে তাৰপিছত হৈছে কি ইন 2014 aspiring Assam the score is 0 to 49 indicating the large spending of periods of fact intervention to separation and the report of Assam that localized to be the both process of persistence and challenges of Assam মানে যোনটো challenges আছে এইটো তাত স্পেচিফাই কৰা আৰু বহুত বেছি ইনফৰমেশ্যন টাইপ ৰাখা ঠিক আছে তাৰপিছত কি হাইলাইট কি থাকিব পাৰে ঠিক আছে গভৰ্ণমেণ্ট কোঅৰ্ডিনেশ্যন গেপ কি থাকিব পাৰে Assam lacked the coordination stealing of machinery high level of interdependency committee that to drive the planning of implementation মানে কি আসাম লেক কৰি আছে যোনটো ইনফ্ৰাষ্ট্ৰাকচাৰ প্লেনিং আছে এইটো কাৰণে যোনটো হাই লেভেল এইটো কাৰণে আমি এটা গেপ ৰেডি হৈ আছে বিকজ অফ মানে লেক অফ অপৰচুনিটি ক'ব পাৰে আপুনি লেক অফ ইনফৰমেশ্যন ইছ্যু ক'ব পাৰে আৰু এটা ষ্ট্ৰাকচাৰেল পইণ্ট নাই তো তাৰ কাৰণে বাট আমাৰ পটেঞ্চিয়েলিটি বহুত বেছি আছে তো পটেঞ্চিয়েলিটিৰ কাৰণে বস্তুটো বহুত বেছি টকা ঠিক আছে the low public awareness समझने की एटी আমি ডিজেল গাড়ী ইউজ কৰি আছোঁ পেট্ৰল গাড়ী ইউজ কৰিছোঁ মানে ইনফ্ৰাষ্ট্ৰাকচাৰৰ বস্তু আছে তো ল' এৱাৰনেছ মানুহৰ ভিতৰত বহুত আছে ল' এৱাৰনেছ তো তাত আমি যোনটো মানে ইফ ভাল চাই মাৰ্কেটিং আৰু ভাল চাই এটা চেইন আৰু এটা ছাবচিডি বস্তুটো বহুত বেছি হাই হ'লে তেতিয়া মানুহে বহুত বেছি ইলেক্ট্ৰিকত শ্বিফ্ট কৰিব পাৰিব এতিয়া এক্সপেঞ্চিভ হৈ আছে ইলেক্ট্ৰিক বাট এতিয়া যেতিয়া ইলেক্ট্ৰিক ইনোভেশ্যন আৰু বেছি ডেভেলপ হয় ইলেক্ট্ৰিকো আমাৰ ল' প্ৰাইচ ৰেঞ্জত আহিব আৰু যেতিয়া আপুনি জানে কি ইণ্ডিয়া ইজ দ্য ল' ৰেঞ্জ প্ৰাইজৰ মানুহ তো যেতিয়া মিডল ক্লাছে বস্তুটো এডপ্ট কৰিব তেতিয়া অলমষ্ট ইণ্ডিয়া এডপ্ট কৰিব দেটছ দ্য মেইন থিং ঠিক আছে তাৰপিছত ইমপ্লিমেণ্টেশ্যন ইণ্ডিকেটছ ছাপোৰ্ট এণ্ড আ লাৰ্জ ষ্ট্ৰং অফ এফৰ্ট দেট হেজ টু বি দেট হেজ আ পাব্লিক subsidy that has been slipped to
to the support and the innovations and to the trends and R&D মানে R&D information that করা হবে ঠিক আছে নীতি আয়োগ কি হৈছে নীতি আয়োগৰ একবাৰ বুজিলাম আমি নীতি আয়োগ হৈছে কি এটা আপোনাৰ যোনটো সৰি এটা হৈছে কি আপোনাৰ যোনটো ইনষ্টিটিউচন হয় ট্ৰান্সফাৰ যোনটো আমি জানে ফাৰ্ষ্ট প্লেনিং কমিশ্যন আছিলে এটা নীতি আয়োগৰ 2015 হৈছিলে 2015 আছিলে প্লেনিং কমিশ্যন ৰিমুভ কৰাৰ পিছত কি বেসিক্যালি কৰো আমি বেসিক্যালি কি কৰে এম্পায়াৰিং কৰে পাৰ্টিসিপেট কৰে মানে अटल थिंग থাকে ইকুয়ালিটি থাকে ট্রান্সফর্মার বহুত ধরনের ডিফারেন্ট প্রসেস থাকে কোঅপারেটিভ ফেডারেশনও করো আমি আর কম্পিটিটিভ ফেডারেশন করো বস্তু দুটাই করো ঠিক আছে তাৰপিছত আমি যে বস্তুটো এই টপিকটো বহুত বেছি ইম্পৰ্টেণ্ট when the air we breathe is turned against us মানে যোনটো আমি শ্বাসটো লো এটো আমাৰে এগেইনষ্টত হৈ আছে মানে ফৰ এক্সাম্পল পলিউশন ঠিক আছে স্মোক দ্যাট মানে মানে আমাৰ মানে এটো ডেভেলপ চেঞ্জ হৈ আছে কি হৈ আছে let's understand very important air pollution has become major global health মানে এটা আপনার অক্সিজেন না অক্সিজেনতে ইম্পিউরিটি শ্বাস না থাকে তো আমি অলরেডি মরি যাম দ্যাটস আ মানে বেসিক কনসেপ্ট ল্যান্ডস্লাইড ইন ইফ এটা পয়েন্টৰ আমি নেচারাল ডিজাস্টার কো পয়েন্টত মানে ফর এক্সাম্পল ল্যান্ডস্লাইড আউট কৰি কো আমি প্রিজার্ভ মানে বজা পাৰো বাট ইফ দ্য এয়ার বিকামস ইম্পিউর ইন দ্য কমপ্লিট ফর্ম এটা to live it become very high মানে বহুত বেছি ইস্যুস ক্রিয়েট কৰিব আৰু মানে that is মানে এটা drastic issues ক্রিয়েট কৰিব ঠিক আছে তাৰপিছত the air pollution is not in the modern issue it has been 1000-year analysis for to remain and for ancient like Peru Britain and Relevance the different lands and the indoor আপুনি জানে কি এটো আজি নাই ancient বস্তু পুৰা চলি আছে Urban that has been Roman has been pretty difficult for that ensure to damage and implement for the smoke with the reduce of article in the event indicating evaluation for evaluating the Roman times. ठीक है बुझे आपने बुझी बाने episode Industries revolution early awareness की ऊपर industry early awareness की ऊपर pollution escalate and dramatic duration that has to be indicated revolution of 19th century in the century that has to be called for the factor and the emerge of urbanization and the megacities to smoke and the cover for the contribution of the issues মানে কি যোনটো daily emerge বহুত বেছি বাঢ়ি গ'ল তাত আমি বহুত বেছি চাব লাগিব আৰু বস্তুটো বহুত বেছি মানে applied ভাবে বহুত বেছি বেয়া হৈছে কিয় because of urbanization কাৰণে urbanization has been the urbanization development industrial revolution that create more of misuse of nature or environment that the repercussions are facing with us ঠিক আছে তাৰপিছত আপুনি জানে কি ডিফাৰেণ্ট আপুনি কনভেনশ্যন হ'ব পাৰে কনভেনশ্যন হোৱাৰ পিছত চেঞ্জেছ আহে ঠিক আছে তাৰপিছত the modern tripping of regulation কি হ'ব ৰেগুলেশ্যন কি হ'ব Great Smoke of London, ठीक है 1952. These are the highlighted points. Please, सब बोलते हो भाषा causing at least 4,000 death. ठीक है The modern established that has been to call 1,200 death to अपनी illness and passes of US kill air in 1956. Very important topics. Air pollution. ठीक है তাৰপিছত the Air Pollution Control Act আহিলে 1995 ৰ ঠিক আছে তাৰপিছত the first has been recognized called as the Clean Air Act 1970 যেটা আপনি বহুত বেশি ইম্পর্টেন্ট মনে রাখিব and the major pollution that leads to be emission and to people to thousands of events ঠিক আছে next আমি চাও next কি আছে ঠিক আছে next हो যে কি ত্রিপুরা স্টেট has been taken the part of हर घर में तिरंगा যোনটো আমি हर घर में तिरंगा আমি যোনটো বস্তুটো জানো the campaign has been started to renaissance the Indian sentiment in the perspective of wars ঠিক আছে তাৰপিছত আপনি জানেন এটা মানিশা ত্রিপুরা has been personalizedly purchased an Indian flag for the local shop for Agartala and citizens called the hosted in 13 to 15 August for example মানে এটা প্যারেড है আপনি সব পারে লই গেছে ঠিক আছে leading Tilanga rally has been Dangor 60% of households participated in the 5 lakhs families are joined in the Har Ghar Pe Tiranga ঠিক আছে ইম্পর্টেন্ট হয় ফ্যাক্ট টু মনে রাখিব লাগিব
campaigns are video. The process being to be the Gandhi statue that has been religion reforming to the visualize and the participation of process. Yes. Outgoing the event কি হয়েছিল মানে the creating we feeling in the country perspective মানে আমার ভিতর we feeling টাকে renaissance হয় develop করে বলে nationalism or point of view to increase করে বলে ঠিক আছে ঠিক আছে last topic যোনটো হৈ যায় কি আপোনাৰ হৈ যায় gold may be the rally of future aim to be global type of tension very important topic ঠিক আছে চাও কি হ'ব পাৰে topic to হৈ যায় আপোনাৰ back history gold prices are often to be surveyed during the period of economic and geopolitical census but in the investor view it is a safe of the heaven asset মানে gold investment to the safe investment ধরা যায় because it's not a completely rare or completely মানে পোৱা যায় but in the balance of something that in the history has been indicated that it's always increase the price মানে for example diamond is a rare diamond কোৱা নাযায় common metals যেনেকৈ আপুনি silver চাব পাৰে silver আপুনি ক'ব পাৰে মানে তামা চাব পাৰে আপুনি that can be মানে যোনটো পোৱা যায় but gold has been always be the balance of perspective মানে for example আমি reserve bank তো আপুনি চাই gold or biscuit রাখা হয় for of the equivalent to money so that's very important reserve bank তো আপনি it was historical has been tariff that has been dispute the weakness of global economic confidence to promote gold demand ठीक है to promote gold demand the US China in 2018 and 2000 novelty tariff indicates that the towards to purchasing and the record to high extremely sorry currently the renewable has to be to tariff tension and the between of economic and creating the transform fear of slow and the currency that has to be borrowed to the inflation of pressure money the balance equality should be there if not থাকলে তেতিয়া কি হ'ব কি monopoly of thoughts and monopoly of মানে interpretation to বহুত বেছি বাঢ়ি যাব তাৰ কাৰণে বস্তুটো চোৱা গ'ল ঠিক আছে তাৰ পিছত important points safe haven demands মানে কি tariff tension যোনটো চলি আছে increase to certain market goal attractive portfolio of disadvantages and the wealth of prevention ঠিক আছে currency impact কি হ'ব পাৰে the trade has to be dispute can be weak and the currencies like মানে এটা currency boost হ'ব পাৰে এটা unboost মানে down ho jaba pare and inflation has junta ami economic term por tariff has to be often in the import stolen inflation fear the goal seems to be against such as inflation mane tato hamper hobo pare question kiyo according to Niti Aayog the despite of Assam key policy key asile gap kontu hobo pare ki hobo pare too many sub initiative causes the dependency of adoption key problem muslim জনাবো ঠিক আছে তাৰ পিছত যোনটো আমি ব্ৰিডৰ ওপৰত পজিটিভ আনসাৰটো কি ওজন লেয়াৰ কাৰণে হৈছে আপোনাৰ সয়েল কন্ডিশন কাৰণে হৈ আছে না স্ক্ৰীনৰ কাৰণে হৈছে কি আছে মোক জনাব এবাৰ ঠিক আছে তাৰ পিছত as part of har ghar pe tiranga যোনটো কেম্পেইন চলি আছে এইটো কেম্পেইনটো কোড হ'ল বেচিছ মানে কোনে ৱৰ্ক কৰিছে indication কৰিছে কি handled by over the national effect to the BSF হল না বস্তুটো জনাবো ঠিক আছে তাৰ পিছত gold price likely to be really future aim to be global tariff tension কেনেকা টেনশন তো মানে প্রাইস তো ইনক্রিজ হ'ব পাৰে ডিক্রিজ হ'ব পাৰে ফিউচাৰত কি হ'ব পাৰে বস্তুটো মোক জনাব এটো হয় আনসারস ঠিক আছে আনসারস আপুনি চাই গলে ত্রিপুরা মিনিস্টারে ওয়ার্ক কৰিছিলে কি বলে আপোনাৰ হৰ ঘৰ পে তিৰংগা হাই ইনফ্লেশন পারচেজ অফ কস্ট লিমিট পাব্লিক অ্যাওয়ারনেসৰ ল্যাকৰ কাৰণে বস্তুটো অসমৰ মোবিলিটিটো নাই অফ ইলেক্ট্ৰনিক জিনিস ঠিক আছে থ্যাংক ইউ সো মাচ ট্রাই কৰিব আৰু কনসেপ্টৰ লগত ষ্টাডিটো মিলাবলৈ দ্যাটছ অল থ্যাংক ইউ সো মাচ